আমাক শান্তিৰে থাকিবলৈ দে। কবি বাবুজ্যোতি, আবৃত্তি বেদান্ত হাজৰিকা। দেখাই দেখিছে, জনাই জানিছে, শান্ত মনবোৰ অশান্ত হ'লে কোনে মহতিয়াই কাৰ ঘৰ। কামৰূপী ভেড়াৰ সৌ জোমবোৰে জাতিৰ মাটি কি নুবুজে, কাৰ আদেশত জানো মিছাতে জোম বান্ধে। আৱেগৰ ৰাজনীতিত দেখিছো ক্ষমতাৰ গাদী পাই কোনে, খাটি খোৱাবোৰেহে জীয়াটো ভোগে। সিহঁতৰ উৰুষা পজাবোৰত সান্তনাৰ চৰিয়া নাপাতিবি, ভগা ছালৰ বৰষুণ নৰয়। ৰঙা ইতিহাসে কয় আৰু জুলুম নকৰিবি, শান্তিকামী মনবোৰে ৰণনিনাদ বজালে নিগমে মৰিবি। ৰক্ত পিপাসু হৈ আৰুনো কিমান শুহিবি, নিৰূপায় জীৱনৰ কেঁচা তেজ। পিয়াহ জোৰাবলে আমিতো নহয় কোনো ছিন্ন মস্তাৰ দেৱী, কিম্বা শিৱৰ আলিংগনত তেজাল হোৱা পৰাক্ৰমী অৰ্জুন। আমাক নিৰলে থাকিবলৈ দে। বুকুৰ ভিতৰৰ ঘাঁবোৰ শুকাবলৈ দে, সোণালী দিনৰ সৌ সোণোৱালী হাঁহিবোৰ ফিৰাই আনিবলৈ দে। আমাক শান্তিৰে থাকিবলৈ দে।